নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, কলিয়াবৰী একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই আকৌ ক্লাছ এইটৰ গণিতৰ অনুশীলনী 6.3 কুৱেশ্যন নম্বৰ 7 আৰু 8ৰ সমাধান লৈ আহিছোঁ। কুৱেশ্যন নম্বৰ 7ত দিয়া আছে, এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মুঠ সংখ্যা 1024 জন। এওঁলোকক প্ৰাৰ্থনা সভাত এনেকৈ শাৰী পাতিবলৈ কোৱা হ'ল যাতে শাৰীৰ সংখ্যা আৰু প্ৰতি শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা সমান হয়। শাৰীৰ সংখ্যা আৰু প্ৰতি শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো উলিয়াব লাগে। ছাত্ৰ শাৰীৰ সংখ্যা আৰু প্ৰতি শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা সমান হ'লে দুইটা সংখ্যা পূৰণ কৰি দিলে তাৰমানে এই 1024 জন ছাত্ৰ ছাত্ৰী আমি পাব লাগিব। সংখ্যা 1024টো এটা পূৰ্ণবৰ্গ সংখ্যা। 1024টোৰ যদি আমি বৰ্গমূল উলিয়াওঁ আমি উত্তৰটো পাম। গতিকে আমি তলত উলিয়াইছোঁ সমাধান। 1024ৰ মৌলিক উৎপাদক আমি ইয়াতে উলিয়াইছোঁ। তোমালোকে স্ক্ৰীনশ্বট মাৰি বা ভিডিঅ'টো পজ কৰি লৈ পেলাই তোমালোকে চাই ল'বা। এতিয়া 1024ৰ বৰ্গমূল কিমান হ'ব? দুটা এই দুটা দুইৰ পৰা দুই, দুটা দুইৰ পৰা দুই, দুটা দুইৰ পৰা দুই, এনেকৈ আহি 2 × 4, 4 × 8, 2 × 16, 2 × 32, আমি পালোঁ 1024ৰ বৰ্গমূল 32। এতেকে বিদ্যালয়খনৰ প্ৰতিটো শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 32 জন আৰু শাৰীৰ সংখ্যাও 32 জন। কুৱেশ্যন নম্বৰ 8ত দিয়া আছে, এখন চাহ বাগিচাত চাহপুলিৰ শাৰী আৰু প্ৰতি শাৰীত থকা চাহপুলিৰ সংখ্যা সমান। বাগিচাখনত 835টা পুলি যোগান ধৰা হ'ল। দেখা গ'ল যে ওপৰৰ চৰ্তমতে পুলি ৰুবলৈ হ'লে আৰু কেইটামান পুলিৰ প্ৰয়োজন আৰু কিমানটা পুলিৰ প্ৰয়োজন। প্ৰশ্নটোত দিয়া আছে চাহপুলি শাৰী আৰু প্ৰতি শাৰীত থকা চাহপুলিৰ সংখ্যা সমান হ'ব লাগে। প্ৰশ্নমতে আমি গম পালোঁ 835টো এটা পূৰ্ণবৰ্গ সংখ্যা নহয়, ইয়াৰ লগত আৰু কিবা সংখ্যা যোগ কৰিলেহে আমি চৰ্তমতে চাহপুলিৰ শাৰী আৰু চাহপুলিৰ সংখ্যা সমান হ'ব। প্ৰশ্নমতে 835 সংখ্যাটো পূৰ্ণবৰ্গ নহয়, গতিকে 835ৰ ওচৰতে থকা ইয়াতকৈ ডাঙৰ পূৰ্ণবৰ্গ সংখ্যাটো আমি উলিয়াব লাগিব। ডাঙৰ কিয়? ইয়াত যোগ দিবলৈ কৈছে আৰু কেইটামান পুলিৰ প্ৰয়োজন হৈছে। এতিয়া ইয়াতে আমাক অকণমান আইডিয়াৰ প্ৰয়োজন হ'ব। তোমালোকে এখন নেওঁতা মুখস্থ কৰিবই লাগিব, তোমালোকক লাগিব। ইয়াতে চোৱা, এনেকুৱা ধৰণে একৰ পৰা স্কুৱাৰ গোটেই নেওঁতাখন এনেকৈ মুখস্থ কৰিবা। আমি ইয়াতে পাইছোঁ 835 আছে, 835ৰ ওচৰতে থকা পূৰ্ণবৰ্গ সংখ্যাটো দেখিছা। সৰুটো হ'লে 784 আৰু ডাঙৰটো হ'লে 841, ইয়াৰ বৰ্গমূল 29। গতিকে আমি এইটো অকণমান আইডিয়া কৰি পেলাই আমি ল'ব লাগিব। এতিয়া আমি গম পালোঁ যে 835ৰ ওচৰতে থকা ইয়াতকৈ ডাঙৰ পূৰ্ণবৰ্গ সংখ্যাটো 841। এতেকে চৰ্তমতে চাহপুলি ৰুবলৈ হ'লে আমাক আৰু কিমানটা পুলি লাগিব? 841 বিয়োগ আমাক দিয়া আছিলে চাহপুলি দিছে 835টা, এতিয়া 6টা পুলি লাগিব। 841টা পুলি আমাক দিব লাগিছিলে, তেতিয়াহ'লে আমি চৰ্তমতে ৰুব পাৰিলোহেঁতেন। এতিয়া আমি কিমানটা কমি আছে আমি উলিয়াই পেলালোঁ, 6টা পুলি আমাৰ কম হৈ আছে। উত্তৰ 6টা চাহপুলি লাগিব। ছাত্ৰ ছাত্ৰীসকল, মোৰ ভিডিঅ'টো যদি তোমালোকৰ ভাল লাগিছে, মোৰ পঢ়োৱাখিনি যদি তোমালোকৰ ভাল লাগিছে, তেনেহ'লে লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা আৰু লগতে বেল আইকনটো অল কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ।